দল পাবলিক স্কুলৰ সায়েন্স এক্সিবিশ্যন আছিলে, তাতে আমি নিমন্ত্ৰিত অতিথি হিচাপে আমাক মতা গৈছিলোঁ আৰু স্কুলত আহি খুবেই ভাল লাগিছে। আমাৰ চিফ গেষ্ট হিচাপে আমাৰ আছিলে যুগল কিশোৰ শইকীয়া ছাৰ, লগতে আমাৰ মেডিকেল বিভাগৰ প্ৰাক্তন আমাৰ ৰিটায়াৰ্ড চিফ ছাৰ এজন ছাৰো আছিলে, ছাৰৰ নাম ডক্টৰ তৰুণ শইকীয়া চন্দ্ৰ দাস, তৰুণ চন্দ্ৰ দাস ছাৰ, আৰু লগতে সকলো আমাৰ স্কুলৰ এডমিনিষ্ট্ৰেশ্যন প্ৰিন্সিপাল লগতে টিচাৰ সকলোকে ধন্যবাদ যে এনেকুৱা বহুত ভালদৰে আজি এই অঞ্চলত যে এনেকুৱা ছায়েন্স এক্সিবিশ্যন পাতি পেলাই স্কুলখনৰ লগত ল'ৰা ছোৱালীৰ লগত জড়িত হৈ পেলাই যে প্ৰগ্ৰামটো পাতিছে খুবেই ভাল লাগিছে। আৰু ছায়েন্স এক্সিবিশ্যন আমি গৈ গৈ চালোঁ স্কুলৰ ৰুমে ৰুমে কঠিয়াতে যি ল'ৰা ছোৱালীবোৰে যি যি আজি প্ৰজেক্ট ৰৈছে বহুত ভাল ভাল ডাঙৰ ডাঙৰ প্ৰজেক্ট ৰৈছে আৰু চাই খুবেই ভাল playing games, lots of time spending. So if we just involve them in such an event, then they can, you know, create something new ideas, and we can just develop their creating skill. So that is the main aim behind this organizing this, you know, that event. That was.